কি নাম কোৱাচোন অকমান গীতাৰ্থ কলিতা না সিদ্ধাৰ্থ কলিতা এইটো তোমালোকৰ দোকান তুমি দিছা ৰাতিপুৱা এইটো কিহৰ মানে কি লৈ বহিলোঁ আপোনালোকে হয়তো অবাক হৈ গৈছে ন ভিডিঅ'টো চাই চ' আগলৈ চাই থাকিব মই কি বনাই আছোঁ এইটো কৰ্দৈ হয় ষ্টাৰ ফ্ৰুইট তো আপোনালোকক মই দেখুৱাম কৰ্দৈৰ এটা একদম মানে চৰ্দি কাহ কাৰণে একদম ভাল ঘৰুৱা টিপছ এটা দিম আজি চ' মই বনাই খালোঁ যদিও তো ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ যিহেতু এইটো ছিজন ঠাণ্ডাৰো চলি আছে ন চবৰে কফ এণ্ড মানে তেনেকুৱা হৈ আছে চৰ্দি তো মই ভাবিলোঁ অকণমান শ্বেয়াৰ কৰোঁ আপোনালোকৰ উপকাৰ হওক এইটো বনাবলৈ কি কি সামগ্ৰী লাগিব ইয়াতে কলা জিৰা কালজিৰা যিটো লগতে গুড় লৈছোঁ আৰু জিৰা গুড়ি অকণমান দিব পাৰে হালধি গুড়ি অকণমান তেল তাৰপিছত কালজিৰা আৰু জিৰা অকণমান দি এইখিনি আগতে ভাজি ল'ম লগতে নিমখ দিম জোখমতে তো ইফালে অকণমান জিৰা গুড়ি দিলোঁ গুড় ইমান মছলা দৰকাৰ নাই তো আপোনালোকে কোনোবাই যদি জ্বলা খায় তো জলকীয়া অকণমান দিব পাৰে আৰু মই ইলাচি পাউডাৰ অকণমান এড কৰিছোঁ অকণমান পানী দিছোঁ এতে পানীটো চব যেনেকৈ আমি খাওঁ তেনেকৈ খাব পাৰিম ন ভাল লাগিব আৰু ইফালে মোৰ ৰেডি হৈ গ'ল কৰ্দৈৰ একদম মিঠা এটা ৰেচিপি চ' আপোনালোকে এনেকৈ ঘৰত বনাই খাব পাৰে চৰ্দি টাইমত কাহ হৈ থাকিলে তো একদম চিম্পুল হয় চ' খাই মই অকণমান যেন ভাল পালোঁ আৰু দুপৰীয়া পটল ভাজি কৰি অকণমান খাই ৰেষ্ট লৈ তাৰপিছত ভাবিলোঁ ঝাৰু বনাম তো ঝাৰু কেইদিনমানৰ পৰা একদম ছুটি হৈ গৈছে তো ভাবিলোঁ ঘৰতে নাৰিকল গছ আছে যদি তো নাৰিকলৰ ডাল এটাকে পাৰি ইফালে মই ঝাৰু এটা বনাম ইফালে মানে ঝাৰু বনাবৰ কাৰণে ৰেডি হৈ গ'ল আৰু কেইটামান হ'লে হৈয়ে যাব তো যেতিয়া বান্ধিম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এইখিনি আগতে ৰ'দত দি শুকাই লওঁ তো আপোনালোকে নেক্সট ব্লগত চাগে চাব পাৰিব একদম ইজি প্ৰচেছত বান্ধিম মই কেনেকৈ বান্ধিছোঁ ইফালে এইকেইদিন ধৰি একদম জ্বৰ ভাবিলোঁ ইভিনিং টাইমত অকণমান ডক্টৰে দেখুৱাই আহোঁ জ্বৰ নেৰে আৰু কলাইগাঁৱৰ যিখিনি সেইখিনি চিনিয়ে পায় বৰবাগান চাৰিআলিটো তো আপোনালোকে হয়তো ধৰিব পাৰিছে কলাইগাঁও বৰবাগান হৈ কিনে তো ইফালে গৈ আছোঁ আৰু এইটো ৰাস্তা গ'লে আমাৰ ঘৰ পাবা আৰু চিধা গ'লে একদম মংগলদৈ চিধা গৈ আছোঁ মংগলদৈ একদম মংগলদৈৰ পৰা হৈ টংলা কলাইগাঁও ৰোডতে একদম হয় এইটো হাইৱেৰ লগতে হয় দৰং ৰিজৰ্ট বৰ্তমান আমাৰ দৰং একদম ফেমাছ ৰিজৰ্ট হয় আৰু এয়া চাওক ডক্টৰৰ পৰা মই কি আনিলোঁ এয়া মেডিচিন এইবিলাক মোৰ মই এনেই আগৰ পৰাই মেডিচিন খাই বহুতে বেয়া পাওঁ এনেই এণ্টিবায়'টিক হয় ন তো মই ভাবিলোঁ এটা চ্যৱনপ্ৰাছ লৈ যাওঁ আৰু এটা ভিক্স লৈ যাওঁ তো এইখিনিয়ে দিলে হৈ যাব মই নিজে ডক্টৰ আৰু কিন্তু চৰ্দিৰ টাইমত একদম চ্যৱনপ্ৰাছ খাই দিলে একদম কি ক'ব বহুত আৰাম পাব আপুনি আৰু এয়া চাওক বজাৰৰ পৰা মই লৈ আহিলোঁ চেপা শুকান মাছ
আৰু ভাবিছোঁ এইটো চাটনি বনাই খাম একদম ঘৰুৱা টিপছেৰে মই বেমাৰ ভাল কৰিব বিচাৰোঁ ইফালে মই চেপা শুকান মাছখিনি 2 মিনিটৰ কাৰণে অকমান কুহুমীয়া পানীত তিয়াই ৰাখিছিলোঁ আৰু বেছি সময় ৰাখিলে একদম গলি যাব তো বাকলিখিনি নিজা নিজাকৈ গুচি গৈ আছে ইফালে 2-4টা পিঁয়াজ নহৰু জলকীয়া চেপা মাছৰ চাটনি বনাবলৈ অকমান জলকীয়া বেছি লাগে নহৰু বেছি লাগে তো জ্বৰত বা চৰ্দিত খালে একদম ভাল হৈ যাব তেনেকুৱা আৰু ইফালে মই কেঁচা জলকীয়াখিনি ভাজি লৈ আছোঁ আকৌ ফুটি যায় যদি সেইকাৰণে পেটত কাটি দি আছোঁ একদম জলকীয়া ভাজতে অকমান সাৱধান হ'ব লাগে আকৌ ফুটি আহে যদি ইয়াতে অকমান হালধি দিলেও হয় নিদিলেও একো নাই আৰু শুকান মাছখিনি ঢালি দিলোঁ ইফালে ভালকৈ ভাজি লৈ চাটনি বনাই খাম আৰু এই চেপা মাছৰ চাটনিটো অনলি জ্বৰত খালে একো গম পোৱা নাযায় এনে তিতা লাগে খালে আৰু ইফালে মই মূলা শাকো ভাজি আছোঁ আৰু আপোনালোকক ভাবিলোঁ অকমান দেখুৱাও চাটনি লগত অকমান শাক ভাজি কিবা থাকিলে ভাল লাগে নহয়নে আৰু ইয়াতে মই দি দিলোঁ জলকীয়া মিহিকৈ কাটি আৰু পিঁয়াজ প্লাছ নহৰু অকমান থেতেলি শাকত কি হয় এইখিনি বস্তুৱে লাগে ন তো মই শাকখিনি ভাজি লৈ এয়া মোৰ ভাত ৰেডি হৈ গ'ল এতিয়া অকমান গৰমে গৰমে খাই লওঁ আৰু খোৱাৰ পিছত সঁচাকৈ একদম মানে ভাল লাগিছে যেন চৰ্দি একদম নাইকিয়া হৈ গ'ল এনেকুৱা লাগিছে আৰু ঘৰুৱা পদ্ধতিত এনেধৰণে খাব লাগে মেডিচিনৰ ওপৰত কেৱল নিৰ্ভৰ কৰিয়ে নহয় তো কিছুমান টিপছ থাকে আমাৰ আগৰ দিনত আইতাহঁতে এনেকৈ টিপছবিলাক খাইছিলে তো ইহঁতৰ মেডিচিন নোহোৱাকৈ বেমাৰ আজাৰ ভাল পাইছিল আজিকালি চবেই মেডিচিনৰ ওপৰতে ডিপেণ্ডেণ্ট আৰু তো মই ভাবিলোঁ আজি অকণমান বেলেগ কিবা বনাই খাওঁ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ আৰু যদি কোনোবা মোৰ নতুন ভিউৱাৰ্ছ হয় তেতিয়াহ'লে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈ আহিছোঁ পুনৰ নতুন ভিডিঅ'ৰ সৈতে লগ পাম বাই বাই সুস্থ থাকক